ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি হৈছে নেকি নৰহ দম্পতী? ভূমি বিতৰ্কক লৈ ভৰত নৰহ সৰফ হোৱাৰ পৰিণতি নেকি, নে ভূমিকেন্দ্ৰিক বিতৰ্কৰ চৰ্চা তল পেলাবলৈ ৰাণ নৰহক জেৰা? কিয় পুৰণা গোচৰত হঠাৎ ৰাণী নৰহক তলব চি এম ভিজিলেন্সৰ? ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি হৈছে নেকি নৰহ দম্পতী? প্ৰাক্তন সাংসদ ৰাণী নৰহক চি এম ভিজিলেন্সে তলব কৰাৰ পাছতেই উত্থাপন হৈছে এই প্ৰশ্ন। মঙলবাৰে চি এম ভিজিলেন্সে তলব কৰি জেৰা কৰে ৰাণী নৰহক। 2013-14 চনত সাংসদ পুঁজিৰ অপব্যৱহাৰৰ অভিযোগ উত্থাপন হৈছিল ৰাণী নৰহকৰ বিৰুদ্ধে। যোৰহাট জিলাত হেণ্ড টিউবৱেল স্থাপনত কেলেংকাৰী সংঘটিত হোৱাৰ অভিযোগ সাংসদগৰাকীৰ বিৰুদ্ধে। সেই সন্দৰ্ভত 2017 চনতেই ৰুজু হৈছিল গোচৰ ৰাণী নৰহৰ ভাষ্য। 2017 চনত ৰুজু হোৱা গোচৰত 2019 চনতো তেখেতক চমন জাৰি কৰিছিল চি এম ভিজিলেন্সে। ৰাণী নৰহৰ ভাষ্য অনুসৰি তেতিয়া যাব নালাগে বুলি কৈছিল চি এম ভিজিলেন্সে। ৰাণী নৰহৰ দাবী, এয়া তেওঁৰ বিৰুদ্ধে ৰাজনৈতিক ষড়যন্ত্ৰ। মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমিকেন্দ্ৰিক প্ৰসংগৰ ইছ্যু ডাইভাৰ্ট কৰিবলৈ তেওঁৰ বিৰুদ্ধে পুনৰ চলোৱা হৈছে তদন্ত। কি ৰাজনৈতিক ষড়যন্ত্ৰ হ'ব? কাৰণ আপুনি 13-14 হোৱা কেছ এটা, তেতিয়া তাৰপিছত তেওঁলোকে এইটো ভেৰিফাই কৰিছে, সোধা মেলা কৰিছে, তেওঁলোকৰ যিয়ে ছাপ্লাই কৰিছে, মই জনাত সেই ছাপ্লাইজন মই ক'বলৈ বেয়া পাইছোঁ, এটা বিশেষ দলৰ লগত জড়িত আৰু ওতপ্ৰোতভাৱে জড়িত আৰু ৰথি মহাৰথী, নাম ক'লে তেখেতসকলে লাজে পাওঁ, মই নকওঁ, কিন্তু এটা পৰম্পৰা থাকে, যি চৰকাৰ থাকে সেই চৰকাৰৰ যদি সাংসদ বা MLAবিলাকে ডেফিনেটলি তেওঁলোকৰ নিজৰ ৱৰ্কাৰ্ছকে দিবলৈ যত্ন কৰে। অন্যহাতে চি এম ভিজিলেন্সত উপস্থিত হোৱাৰ পাছত উত্থাপিত অভিযোগ সন্দৰ্ভত ৰাণী নৰহৰ ভাষ্য, সাংসদ পুঁজিত অনুমোদনহে দিয়ে সাংসদগৰাকীয়ে, অনুমোদনৰ পাছত তাৰ প্ৰতি দায়বদ্ধতা নাথাকে সাংসদৰ, ইয়াৰ দায়িত্ব থাকে জিলা প্ৰশাসনৰ হাতত। এনে প্ৰেক্ষাপটত চি এম ভিজিলেন্সৰ জেৰাই সন্দেহৰ সৃষ্টি কৰিছে। যিবিলাক কুৱেশ্যন আছিলে তেওঁলোকে যিবিলাক কুৱেশ্যন কৰিলে মোক, এই কুৱেশ্যনখিনি মই ৰিপ্লাই দিলোঁ আৰু এই ৰিপ্লাইখিনি তেওঁলোক ছেটিছফাইড, ময়ো ছেটিছফাইড। আচলতে যিগৰাকী অতিৰিক্ত উপায়ুক্তক মানে DC হৈ যিটো তেওঁক গ্ৰেপ্তাৰ কৰা হ'ল, একচেপ্টেবল, এই বিষয়লৈ মোৰ লগত কোনো ডিছকাশ্যন হোৱা নাই। এজন দুজনকৈ গভৰ্ণমেণ্ট অফিচিয়েল এই বিষয়লৈ মোৰ লগত কোনো ডিছকাশ্যন হোৱা নাই। গতানুগতিক কেতিয়াবা কেতিয়াবা হয়, কেতিয়াবা এটা গতানুগতিক থাকে আৰু কেতিয়াবা কেতিয়াবাতো জানে দিন গ'লে ৰাতি হয়, ৰাতি গ'লে দিন হয়, গতিকে ডেফিনেটলি ক'ৰবাত ক'ৰবাত কিবা থাকিবও পাৰে। ৰাজনৈতিক ষড়যন্ত্ৰটো থাকিবও পাৰে নাথাকিবও পাৰে, মানে মানে একচুৱেলি যিটো টাইমিংটোৰ কাৰণে তেনেকুৱা এটা অনুৰোধ কৰিব লগা হয়, কাৰণ এইটো 2017 কেছ, 19 এবাৰ চমন কৰিছিলে আৰু মাজতে তাৰ একো নাছিলে। তাৰপিছত যেতিয়া আমি এছেম্বলিত যেতিয়া আমি সক্ৰিয় হ'লোঁ মুখ্যমন্ত্ৰীৰ পৰিবাৰৰ মাটি ক্ৰয় আৰু এই ছাবচিডিৰ কথাটো, তাৰপিছত লগে লগে আকৌ চমনটো জাৰি কৰিছে। সেইকাৰণে টাইমিংটোৰ কাৰণে এই যিটো টাইমিঙত চমনটো জাৰি কৰিলে সেইটোত আমাৰ অলপ মানে সন্দেহৰ সমকাগ এটা আহি গৈছে। উল্লেখ্য যে শেহতীয়াকৈ মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ ভূমি ক্ৰয় আৰু ৰাজসাহাৰ্যত অনুমোদনৰ বাতৰিক লৈ ব্যাপক প্ৰতিক্ৰিয়া আৰু চৰ্চা অভিযোগ অব্যাহত আছে। বিৰোধীয়েও এই সন্দৰ্ভত তদন্তৰ দাবী জনাই আহিছে। বিধায়ক ভৰত নৰহকেও এই সন্দৰ্ভত বিধানসভাৰ বজিয়াত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। তাৰ মাজতে ভৰত নৰহৰ পত্নী তথা প্ৰাক্তন সাংসদ ৰাণী নৰহক চি এম ভিজিলেন্সৰ জেৰাই ৰাজনৈতিক ষড়যন্ত্ৰৰ প্ৰসংগ উত্থাপন কৰিছে। প্ৰশ্ন উত্থাপন হৈছে ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি হৈছে নেকি নৰহ দম্পতীৰ?